Hey everyone, hi. So finally আমি আহি পালো চাৰ্টাৰ এক্টলৈকে এইটো আমাৰ ইণ্ডিয়ান পলিটিৰ 5 নম্বৰ ভিডিঅ'টো হ'ব এতিয়ালৈকে 4টা ভিডিঅ' বনালো আৰু আশা কৰিছো লাষ্ট 4টা ভিডিঅ'ৰ পৰা আপোনালোকে বহুতখিনি সুবিধা পাইছে বহুতখিনি হেল্প পাইছে বুজি পাইছে বস্তুখিনি যিখিনি বুজাব খুজিছো সো লেটস গেট ষ্টাৰ্টেড উইথ টুডেজ টপিক আৰু হেতু হ'ল দা চাৰ্টাৰ এক্ট অফ 1793 Well, বহুতে ৰৈ আছে এইটো টপিকৰ বাবে চাৰ্টাৰ এক্ট ষ্টাৰ্ট কৰিবলৈ বহুতে মেছেজ কৰি আছে যে সোনকালে চাৰ্টাৰ এক্টখিনি ষ্টাৰ্ট কৰক কিন্তু যেহেতু আগৰ এক্ট কেটা আৰু এমেন্ডমেন্টছ কেটা আমি চাব লাগিব গতিকে আগৰ এক্ট আৰু এমেন্ডমেন্টখিনি আমি ধুনীয়াকৈ চাই ললো সো আহিছো দা চাৰ্টাৰ এক্ট অফ 1793 লৈকে আজি ইয়াৰ কি প্ৰভিজনছ আৰু ইম্পেক্টটো চাম ইয়াৰ যদি আমি বেসিক ওভাৰভিউটো চাওঁ দা চাৰ্টাৰ এক্ট অফ 1793 এইটোৰ আচলতে নামটো হ'ল ইষ্ট ইণ্ডিয়া কোম্পানী এক্ট অফ 1793 এই এক্টৰ নাম আছিল ইষ্ট ইণ্ডিয়া কোম্পানী এক্ট অফ 1793 বাট এটোক আমি চাৰ্টাৰ এক্ট বুলি কওঁ ওয়েল চাৰ্টাৰ এক্ট বুলি কিয় কওঁ কাৰণ ইষ্ট ইণ্ডিয়া কোম্পানীক যেটো চাৰ্টাৰ দিয়া হৈছিল এই এক্টৰ জৰিয়তে এক্সটেন্ড কৰা হৈছিল নাও ফাৰ্স্ট অফ অল হোৱাট ইজ চাৰ্টাৰ চাৰ্টাৰৰ যদি আমি ফৰ্মেল মিনিংটো চাওঁ তেনেহলে এটো হ'ব গ্ৰান্ট অফ স্পেশাল ৰাইটস এণ্ড প্ৰিভিলেজেস বাই এ সোভাৰেইন টু এ কোম্পানী সিটি অৰ ইউনিভাৰ্সিটি ওয়েল তাৰ মানে কি So, এটা সোভাৰেইনে সোভাৰেইন ইন দা সেন্স যাৰ ওপৰত কোনো আৰু বেলেগ মালিক নাই যি নিজে হৰবা যেনেকুৱা ইণ্ডিয়া ইজ এ সোভাৰেইন কান্ট্ৰি ৰাইট কাৰণ কিয় ভাৰতে নিজৰ ডিসিশন নিজে ল'ব পাৰে ঠিক তেনেকৈ ইউকেও সোভাৰেইন আছিল তেতিয়া দিনৰ পৰা তেতিয়া আমি সোভাৰেইন নাছিলো সো এটা সোভাৰেইনে যেতিয়া কিছুমান স্পেশাল গ্ৰান্ট বা প্ৰিভিলেজ দিয়ে কাক দিয়ে কোম্পানী সিটি বা ইউনিভাৰ্সিটি হেতুক আমি চাৰ্টাৰ বুলি ক'ব পাৰো ইয়াতে চাৰ্টাৰ কাক দিয়া কথা কোৱা হৈছে ইআইসি ইষ্ট ইণ্ডিয়া কোম্পানীক চাৰ্টাৰ দিয়া কথা কোৱা হৈছে অৰ্থাৎ কিছুমান স্পেশাল ৰাইটস এণ্ড প্ৰিভিলেজ দিছে কেনেকুৱা স্পেশাল ৰাইটস এণ্ড প্ৰিভিলেজ দিছিলে ভাৰতত ট্ৰেড কৰাৰ বাবে স্পেশাল ৰাইটস এণ্ড প্ৰিভিলেজেস দিছিলে বাট অনলি ট্ৰেড কৰা নহয় মনোপলিও দিছিলে সো এই মনোপলিটো কাক দিছিলে ইষ্ট ইণ্ডিয়া কোম্পানী কোনে দিছিলে ইউকে দিছিলে ব্ৰিটিছে দিছিলে আৰু সেই চাৰ্টাৰটো 1793 এক্টৰ জৰিয়তে এক্সটেন্ড কৰা হৈছিল আৰু 20 বছৰলৈকে অৰ্থাৎ যেটো মনোপলি দিয়া হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানীক হেতু আৰু 20 বছৰ এক্সটেন্ড কৰা হৈছিল ব্ৰিটিছ গভৰ্ণমেণ্টৰ দ্বাৰা কাৰ বাবে ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাবে থাৰ্ড পইণ্টটো হেতুৱে কোৱা হৈছে এক্সটেন্ডেড দা ইষ্ট ইণ্ডিয়া কোম্পানীজ ৰুল ওভাৰ ব্ৰিটিছ টেৰিটৰিজ ইন ইণ্ডিয়া ব্ৰিটিছৰ যিখিনি ইণ্ডিয়া টেৰিটৰি আছিল সেইখিনিত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুলটো এক্সটেন্ড কৰিছিল এই এক্টৰ জৰিয়তে আৰু এই এক্টত এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা মেনশ্যন কৰা হৈছিল আৰু হেতু হ'ল একুইজিশন অফ সোভাৰেইনিটি বাই দ্য subjects of the crown is on behalf of the crown and not in its own rights tamane see yate no subjects of the crown যেটো কোৱা হৈছে তাৰ মানে ইষ্ট ইণ্ডিয়া কোম্পানীক বুজোৱা হৈছে ইষ্ট ইণ্ডিয়া কোম্পানীটো ব্ৰিটিছ ক্ৰাউনৰ এটা সাবজেক্ট আছিল অৰ্থাৎ ই ব্ৰিটিছ ক্ৰাউনৰ আন্ডাৰতে কাম কৰি আছিল গতিকে ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতত জিয়ে একুয়াৰ কৰিব সেই একুইজিশন খিনি ইষ্ট ইণ্ডিয়া কোম্পানীৰ সম্পত্তি নহব কিন্তু সেইখিনি ব্ৰিটিছ ক্ৰাউনৰ সম্পত্তি হ'ব কিন্তু ইষ্ট ইণ্ডিয়া কোম্পানীয়ে দখল কৰিছে বা একুয়াৰ কৰিছে কাৰ বিহাফত ব্ৰিটিছ ক্ৰাউনৰ বিহাফত অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতত যিখিনি একুইজিশন কৰিব সেই আটাইখিনিৰ ওনাৰশিপ কাৰ হাতলৈ যাব ডাইৰেক্টলি ব্ৰিটিছ ক্ৰাউনৰ হাতলৈ যাব নেক্সট পইণ্টত কৈছে যে ইষ্ট ইণ্ডিয়া কোম্পানী ডিভিডেন্ড 10% লৈকে বঢ়াই দিয়া হ'ল সি এটো যদি আমি ভিতৰত যাও ন তেনেহলে বহুত ডেসক্ৰাইব কৰিব লাগিব এটো জাস্ট এনেকৈ আপোনালোকে মনত ৰাখিয়ে হ'ল যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ডিভিডেন্ডস 10% লৈকে বঢ়াই দিয়া হ'ল অৰ্থাৎ যিসকল শেয়াৰ হোল্ডাৰ আছিল তেওঁলোকে এতিয়া 10% বেছিকে ডিভিডেন্ড পাব প্ৰফিট নহয় কিন্তু ডিভিডেন্ড পাব সো এইটো যদি ডিটেইলছত বুজাব যাও বহুত টাইম গুছি যাব ভিডিওটো বহুত দীঘলীয়া হৈ যাব সো এইটো এনেকৈ আপোনালোকে মনত ৰাখিলে হ'ল নেক্সট স্লাইডত আহিছো সো ইয়াৰে যদি আমি বেসিক ফিচাৰ কেটা চাওঁ তেনেহলে প্ৰথমতে আমি চাব লাগিব গভৰ্ণৰ জেনেৰেল আৰু গভৰ্ণৰবোৰৰ পাৱাৰক লৈ পিনে কেনেকুৱা ধৰণৰ চেঞ্জেছ অনা হ'ল সি গভৰ্ণৰ জেনেৰেল মানে গভৰ্ণৰ জেনেৰেল অফ বেংগল বুজোৱা হৈছে গভৰ্ণৰছ মানে কাক বুজোৱা হৈছে তিনিখন প্ৰেসিডেন্সি আছিল নহয় বম্বে মাদ্ৰাজ এণ্ড বেংগল ৰাইট সো বেংগলৰ যিজন গভৰ্ণৰ তেখেতকটো গভৰ্ণৰ জেনেৰেল অফ বেংগল বুলি কোৱা হৈছিল আৰু তেখেতৰ আন্ডাৰতে গোটেই ইষ্ট ইণ্ডিয়া কোম্পানী টেৰিটৰিখিনি আছিল কিন্তু যিকেইজন গভৰ্ণৰ বম্বে আৰু মাদ্ৰাছত ৰখা হৈছিল তেওঁলোকক অকল গভৰ্ণৰ বুলি কোৱা হৈছিল ৰাইট আৰু তেখেতসকল আছিল গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ আন্ডাৰত সো গভৰ্ণৰ জেনেৰেল অফ বেংগল আৰু গভৰ্ণৰক লৈ পিনে কেনেকুৱা ধৰণৰ পাৱাৰৰ চেঞ্জেছ অনা হ'ল সেইখিনি এই স্লাইডটোত চাম ওভাৰৰাইডিং পাৱাৰ এক্সটেনশন সি আমি লাষ্ট যেটো ভিডিও আছিল ন তাত কি চাইছিলো এমেন্ডিং এক্ট অফ 1786 ৰাইট আৰু তাতে কি কোৱা হৈছিল লৰ্ড কৰ্ণৱালিছ যিজন নতুনকৈ এপইন্ট কৰা হৈছিল গভৰ্ণৰ জেনেৰেল অফ বেংগল কি বুলি এপইন্ট কৰা হৈছিল তেখেতক গভৰ্ণৰ জেনেৰেল অফ বেংগল বুলি এপইন্ট কৰা হৈছিল আৰু আমি চাইছিলো যে এপইন্ট কৰোতে তেখেতে দুটা কন্ডিশন দিছিল তাৰ ভিতৰত এটা কন্ডিশন কি আছিল যেটো গভৰ্ণৰ জেনেৰেলৰ এটা কাউন্সিল থাকে সেই কাউন্সিলৰ ডিসিশন কি কৰিব পাৰিব লৰ্ড কৰ্ণৱালিছে ওভাৰৰাইড কৰিব পাৰিব ৰাইট তেনেকুৱা এটা প্ৰভিজন দিয়া হৈছিল
এমেণ্ডমেণ্টটোত 1786 এমেণ্ডমেণ্টটোত ৰাইট আৰু সেইটো স্পেচিফিকেলি লৰ্ড কৰ্ণৱালিছৰ বাবে অনা হৈছিলে নাও কি কৰা হ'ল এই এক্টটোৰ জৰিয়তে দ্য চাৰ্টাৰ এক্ট অফ 1793 জৰিয়তে কি কৰা হ'ল লৰ্ড কৰ্ণৱালিছক দিয়া এই সুবিধাটো ফিউচাৰ গভৰ্ণৰ জেনেৰেলবোৰৰ বাবেও আগবঢ়োৱা হ'ল সো এইটো আকৌ এবাৰ ডেছক্ৰাইব কৰি দিছো অভাৰৰাইডিং পাৱাৰটো কি আছিলে আমি কি পাইছিলো গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলত গভৰ্ণৰক হেল্প কৰিবলৈ আৰু 4জন মেম্বাৰ থাকিব ৰাইট আমি পাইছিলো এইটো সো 1786 ৰ যেটো এমেণ্ডমেণ্ট হৈছিল হেতুত লৰ্ড কৰ্ণৱালিছে ডিমান্ড কৰিছিল যে এই কাউন্সিলে গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলে কিবা এটা যদি ডিসিশন লয় সেই ডিসিশনটো তেখেতৰ লগত পাৱাৰ থাকিব লাগিব তেখেতে ওভাৰৰাইড কৰা অৰ্থাৎ এই ডিসিশনটো নহবও পাৰে কৰ্ণৱালিছে যেটো ক'ব ফাইনালি সেইটোৱে হ'ব নিয়ম বা তেনেকৈ আগবাঢ়িব লাগিব আৰু হেতুৱে ফাইনাল ডিসিশন হ'ব সো তেখেতক এম্পাৱাৰ কৰা হৈছিল গভৰ্ণৰ জেনেৰেল অফ বেংগলক এম্পাৱাৰ কৰা হৈছিল যে তেখেতে গভৰ্ণৰ জেনেৰেল অফ কাউন্সিলৰ যিকোনো ডিসিশনক অল্টাৰ কৰিব পাৰিব আৰু সেই পাৱাৰটোৱে এতিয়া এক্সটেন্ড কৰা হ'ল কালৈকে এক্সটেন্ড কৰা হ'ল নেক্সট যিবোৰ গভৰ্ণৰ জেনেৰেল আহিব তেওঁলোকৰ লোকে অৰ্থাৎ হেতু কন্টিনিউয়াছলি চলি থাকিব ইনক্ৰিজ কন্ট্ৰোল কেনেকৈ ইনক্ৰিজ কৰিলে গভৰ্ণৰ জেনেৰেলক বেছিকৈ পাৱাৰ দিয়া হ'ল আৰু সাবঅৰ্ডিনেটটো বনোৱা হৈছিল বম্বে আৰু মাদ্ৰাজ প্ৰেসিডেন্সিক সাবঅৰ্ডিনেটটো বনোৱা হৈছিল কিন্তু এতিয়া গভৰ্ণৰ জেনেৰেল অফ বেংগলক আৰু অধিক পাৱাৰ দিয়া হ'ল আৰু কন্ট্ৰোল দিয়া হ'ল এই সাবঅৰ্ডিনেট দুটা অৰ্থাৎ বম্বে আৰু মাদ্ৰাজ প্ৰেসিডেন্সিৰ যিজন গভৰ্ণৰ থাকে সেই গভৰ্ণৰ দুজনৰ ওপৰত ঠিক আছে মুভিং অন টু দা নেক্সট স্লাইড দ্বিতীয়তে ট্ৰেড এণ্ড মিলিটাৰী এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰতো কিছুমান চেঞ্জেছ অনা হ'ল কেনেকুৱা ধৰণৰ চেঞ্জেছ ট্ৰেডৰ ক্ষেত্ৰত কি কৰা হ'ল মনোপলিটো এক্সটেন্ড কৰা হ'ল কলোৱে মই ফাৰ্ষ্ট স্লাইডটোতে মই কৈছিলো যে কোম্পানীৰ মনোপলি আৰু 20 ইয়াৰ্ছলৈকে বঢ়াই দিয়া হ'ল অৰ্থাৎ 1793 পৰা 1813 লৈকে আৰু 20 বছৰ বঢ়াই দিয়া হ'ল কোম্পানীৰ মনোপলি কোট ভাৰতত অৰ্থাৎ ভাৰতত ব্ৰিটিছৰ হৈ পিনে কেৱল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যে ব্যৱসায় কৰিব পাৰিব ট্ৰেড চলাব পাৰিব হেতু আৰু 20 বছৰ বঢ়াই দিয়া হ'ল এটো পইণ্ট হৈ গ'ল নেক্সট পইণ্টত কি আছে কমান্ডাৰ ইন চিফ ৰোল আমি যেটো এমেন্ডিং এক্ট অফ 1786 চাইছিলো তাতে আমি কি পাইছিলো দুটা ডিমান্ড কৰিছিলে ফাৰ্স্ট ডিমান্ডটো আমি অকমান আগতে চালু যে লৰ্ড কৰ্ণৱালিছক ওভাৰৰাইডিং পাৱাৰ লাগিব ৰাইট আৰু সেকেন্ড ডিমান্ডটো তেখেতৰ আছিল যে তেখেতক পাতিব লাগিব কমান্ডাৰ ইন চিফ আৰ্মিৰ কমান্ডাৰ ইন চিফ তেখেতে হ'ব লাগিব সো দুইটা ডিমান্ড মানি লোৱা হৈছিল ৰাইট কিন্তু দা চাৰ্টাৰ এক্ট অফ 1793 কি কোৱা হ'ল যে কমান্ডাৰ ইন চিফ যিজন হ'ব গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলৰ পৰা হ'ব নোৱাৰিব কিন্তু হ'ব তেতিয়াহে পাৰিব যেতিয়া তেওঁক স্পেচিফিকেলি এপইন্ট কৰি দিয়া হয় কাৰ দ্বাৰা যিকোনো এটা এক্টৰ জৰিয়তে যেনেকৈ 1786 ৰ এক্টত কি কৰা হৈছিল কৰ্ণৱালিছক এটা স্পেশাল এমেণ্ডমেণ্ট আনি পিনে তেখেতক কমান্ডাৰ ইন চিফ বনাই দিয়া হৈছিল ৰাইট ঠিক তেনেকৈ গভৰ্ণৰ জেনেৰেল কাউন্সিলত থকা কোনো মেম্বাৰে কমান্ডাৰ ইন চিফ হ'ব নোৱাৰিব আনটিল এণ্ড আনলেছ এটা এক্টৰ জৰিয়তে গভৰ্ণৰ জেনেৰেল কাউন্সিলত থকা কোনোবা এটা মেম্বাৰক কমান্ডাৰ ইন চিফ বনোৱা হয় নেক্সট ফাইনেন্সিয়েল প্ৰভিজনো আছিল প্ৰথম ফাইনেন্সিয়েল প্ৰভিজনটো কি বোৰ্ড অফ কন্ট্ৰোলৰ স্যালাৰি আমি পাইছিলো যে বোৰ্ড অফ কন্ট্ৰোলক দিয়া হৈছিল পলিটিক্যাল এফেয়াৰ্স চাবলে ৰাইট আৰু কোৰ্ট অফ ডিৰেক্টৰক দিয়া হৈছিল কমাৰ্শিয়েল এফেয়াৰ্স চাবলে right so BOC কিহৰ কাৰণে আছিল পলিটিক্যাল এফেয়াৰ্স চাবলে আৰু COD কিহৰ কাৰণে আছিল কমাৰ্শিয়েল এফেয়াৰ্স চাবলে এতিয়া এই এক্টৰ জৰিয়তে অৰ্থাৎ চাৰ্টাৰ এক্ট অফ 1793 জৰিয়তে কি কোৱা হৈছিল যে যেটো বোৰ্ড অফ কন্ট্ৰোল থাকিব অৰ্থাৎ পলিটিক্যাল এফেয়াৰ্স চাবলে যেটো বোৰ্ড থাকিব সেই বোৰ্ডৰ মেম্বাৰবোৰৰ স্যালাৰি এতিয়া ক'ৰ পৰা দিয়া হ'ব ভাৰতৰ ৰেভিনিউ পৰা অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে EICA ভাৰতত যিখিনি ৰেভিনিউ জেনাৰেট কৰিব তাৰে পৰাই এওঁলোকৰ স্যালাৰি দিব লাগিব বোৰ্ড অফ কন্ট্ৰোলৰ স্যালাৰি দিব লাগিব অৰ্থাৎ ভাৰতক কেনেদৰে এক্সপ্লইট কৰা হ'ব ভাৰতক কেনেদৰে কমপ্লিটলি ক্যাপচাৰ কৰা হ'ব কমপ্লিটলি ব্ৰিটিছৰ আন্ডাৰত লৈ অহা হ'ব হেতু কাৰণে যেটো বোৰ্ড আছিল সেই বোৰ্ডৰ স্যালাৰিও দিয়া হ'ব ভাৰতৰ পৰা সংগ্ৰহ কৰা ৰেভিনিউ পৰা বুজি পাইছে এট্ৰসিটি এই একটো বুজাতে কেতিয়া আশা নকৰিব যে মই ব্ৰিটিছৰ বিষয়ে ভালকৈ কোনোবা এটা কথা কম আল্টিমেটলি এই এক্টবোৰ আনিছিলে এই কাৰণে যাতে ভাৰতত তেওঁলোকে ভালদৰে ৰুল কৰিব পাৰে ভালদৰে মানে তেওঁলোকৰ বাবে ভাল আমাৰ বাবে নহয় নেক্সট হ'ল এনুৱেল পেমেন্ট এই এক্টৰ জৰিয়তে এইটো কথা কোৱা হ'ল যে কোম্পানীয়ে অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কি কৰিব লাগিব বাৰ্ষিক 5 লাখ টকা ব্ৰিটিছ গভৰ্ণমেণ্টক দিব লাগিব ইণ্ডিয়ান ৰেভিনিউৰ পৰা অৰ্থাৎ ভাৰতৰ ৰেভিনিউৰ পৰা সংগ্ৰহ কৰাৰ এটা অংশ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কাক দিব ব্ৰিটিছ গভৰ্ণমেণ্টক দিব আৰু সেই অংশটো বা পাৰ্টটো ধৰি দিয়া হৈছিল কিমান 5 লাখ টকা so it was a huge sum so next আমি চাম impact of the charter act of 1793 এখিনি আপোনালোকে ন কনক্লুজনত লিখিব পাৰে যদিওবা মই পইণ্ট ৱাইজ কৰি দিছো আপোনালোকে প্যাৰাগ্ৰাফ এটা বনাই পিনে এখিনি কথা লিখিব পাৰে যে কি কৰা হৈছিল এই এক্টৰ জৰিয়তে স্ট্ৰেংথেন কৰা হৈছিল ব্ৰিটিছ ক্ৰাউনৰ কন্ট্ৰোল ওভাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী
ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত ব্ৰিটিছ ক্ৰাউনৰ কণ্ট্ৰল আৰু অধিক শক্তিশালী কৰা হৈছিলে আৰু এইটো চোৱা হৈছিলে যে কোম্পানীৰ যিবিলাক পলিটিকেল এফেয়াৰ্ছ আছে পলিটিকেল ফাংচনছ আছে সেইবোৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰ হৈ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যাতে ভালদৰে চোৱা চিতা কৰে এইটো আছিলে ছেকেণ্ড পইণ্ট ফাৰ্ষ্ট পইণ্টটো হৈ গ'ল আৰু লাষ্টলি কোম্পানীৰ ইকনমিক আৰু পলিটিকেল ডমিনেন্স ভাৰতত বঢ়োৱা হ'ল এই এক্টৰ জৰিয়তে চ' এইখিনিয়ে আছিলে বেছিক চাবলগীয়া দ্য চাৰ্টাৰ এক্ট অফ 1793 আশা কৰিছোঁ ভালদৰে বুজি পাইছে আপোনালোকে আৰু ইফ পচিবল কাইণ্ডলি আপোনালোকৰ ফেলো এছপাৰেণ্টছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ডেটছ অল ফৰ নাও থেংক ইউ ছ' মাছ